চবকে স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল আকাশ ক্লাছেছ আছামত আজিৰ এই ভিডিঅ'ত আমি আলোচনা কৰিম ক্লাছ নাইনৰ কামৰূপ জিলাৰ সমাজ বিজ্ঞানৰ প্ৰশ্ন কাকতৰ যদি চেনেলটোত প্ৰথমবাৰৰ কাৰণে আহিছে তেনেহ'লে ছাবস্ক্ৰাইব কৰি ল'ব আৰু লগতে কাকত থকা বেল এখন ক্লিক কৰি দিবা আজিৰ আমাৰ প্ৰথমটো প্ৰশ্ন হ'ল যে কোনখন আইনে ইংলেণ্ডৰ চৰকাৰক পোনপটীয়াকৈ ভাৰত শাসন কৰাৰ ক্ষমতা দিছিল এয়া হ'ব অপশ্যন চি ৰামকৃষ্ণ মিছনৰ প্ৰতিষ্ঠাপক কোন আছিল এয়া হ'ব অপশ্যন ডি স্বামী বিবেকানন্দ কোনজন আহোম স্বৰ্গদেৱই পোনপ্ৰথমবাৰৰ বাবে ইংৰাজক অসমলৈ আমন্ত্ৰণ জনাইছিল এয়া হ'ব গৌৰীনাথ সিংহ পলাশী যুদ্ধ কিমান চনৰ সংঘটিত হৈছিল এয়া হ'ব অপশ্যন এ ছেভেনটিন ফিফটি চেভেনত কোনগৰাকী ভাৰতীয়ই পোনপ্ৰথমবাৰৰ বাবে স্বৰাজ শব্দটো ব্যৱহাৰ কৰিছিল এয়া হ'ব অপশ্যন পি দাদাভাই নৰজি হস্তক্ষেপ বিৰোধী নীতি কোনগৰাকী গৱৰ্ণৰ জেনেৰেলে গ্ৰহণ কৰিছিল উত্তৰটো হ'ব অপশ্যন ডি চাৰজন শ্ব'ড ভাৰত সচিবৰ পৰিষদ কিমানজন সদস্যৰে গঠিত হৈছিল প্ৰশ্নটোৰ সঠিক উত্তৰ হ'ব অপশ্যন বি ফিফটিন পৰৱৰ্তী প্ৰশ্ন ভাৰতবৰ্ষৰ প্ৰথমখন সংবাদ পত্ৰৰ নাম কি আছিল এয়া হ'ব দি বেংগল গেজেট কোনজন আহ আহোম বিষয়াই মামৰীয়া মহন্তক অপমান কৰিছিল এয়া হ'ব অপশ্যন এ কীৰ্তিচন্দ্ৰ বৰবৰুৱা ইয়াৰ পিছত সুধিছে ভাৰতীয় জাতীয় কংগ্ৰেছৰ প্ৰথম মহিলা সভানেত্ৰী কোন আছিল এয়া হ'ব এনি বেচন্ত পৃথিৱীৰ উপৰিভাগৰ কিমান শতাংশ স্থলভাগ কিমান শতাংশ স্থলভাগে আগুৰি আছে এয়া হ'ব টুৱেণ্টি নাইন পাৰ্চেণ্ট পৰৱৰ্তী প্ৰশ্ন বতাহৰ গতিভেগ জুকিবলৈ কি ব্যৱহাৰ কৰা হয় এয়া হ'ব এনিমিটাৰ পৰৱৰ্তী প্ৰশ্ন ভাৰতবৰ্ষৰ আটাইতকৈ জনবহুল ৰাজ্যখন হ'ল অপশ্যন চি উত্তৰ প্ৰদেশ পৰৱৰ্তী প্ৰশ্ন সুধিছে বদ দ্বীপসমূহ নদীৰ ডেছত সৃষ্টি হয় এয়া হ'ব কি মোহনা অপশ্যন বি অসমত ক্ৰান্তীয় ঘূৰ্ণী বতাহক কি নামেৰে জনা যায় এয়া হ'ব অপশ্যন এ বৰদৈচিলা তলৰ কোনটো অৱয় সাগৰৰ ঢৌৰ কাৰ্যৰ ফলত সৃষ্টি হয় এয়া হ'ব কি সমূদ্ৰ গড়া তলৰ কোনখন দেশত একদলীয় ব্যৱস্থা আছে এয়া হ'ব অপশ্যন চি চীন অৰ্থবিজ্ঞানৰ পিতৃ বুলি কাক কোৱা হয় এয়া হ'ব অপশ্যন ডি এডম স্মিথ কোনটো দশকক ভাৰতবৰ্ষৰ আঞ্চলিক ৰাজনৈতিক দলৰ সোণালী দশক বুলি কোৱা হয় এয়া হ'ব অপশ্যন এ বিংশ শতিকাৰ আশীৰ দশক ইয়াৰ পিছত দুই নম্বৰ ধৰিছে ইষ্ট ইণ্ডিয়া কোম্পানীৰ মুদ্ৰাৰ পৰা মোগল সম্ৰাটৰ নাম কেতিয়া আঁতৰাই দিয়া হৈছিল এয়া দিয়া হৈছিল এইট্টিন থাৰ্টি ফাইভ চনত কোন দুখন ঠাইৰ মাজত ভাৰতবৰ্ষৰ প্ৰথম ৰেল যাতায়াত ব্যৱস্থা সূচনা হৈছিল এয়া হৈছিল মুম্বাইৰ পৰা থানেলৈকে মহামৰীয়া শব্দটো কোনটো শব্দৰ পৰা উৎপত্তি হোৱা যেন লাগে এয়া আছিল মায়ামৰা কোনখন আইনে বংগৰ গৱৰ্ণৰক গভৰ্ণৰ জেনেৰেল উপাধি প্ৰদান কৰিছিল এয়া আছিল সোতৰশ পঁয়সত্তৰ চনৰ নিয়ন্ত্ৰণকাৰী আইন ইয়াৰ পিছত কৈছে ছাৰে জাহাজে আচ্ছা গীতটিৰ অশোক কোন এয়া হৈছে মহম্মদ ইকবাল ইয়াৰ পিছত সুধিছে যে কোন বৈষ্ণৱ সত্ৰ কি ইয়াৰ পিছত কৈছে কোনজন ভাইচৰয়ে ভাৰতবৰ্ষৰ স্বায়ত্ত শাসনৰ ভেটি নিৰ্মাণ কৰিছিল এয়া আছিল লৰ্ড ৰিপন ইয়াৰ পিছত হৈছে আলিগড় আন্দোলন কাকবোলে আৰু মটক ৰাজ্য কট সৃষ্টি কৰা হৈছিল এয়া বেংমৰা বৰ্তমান তিনিচুকীয়াত সৃষ্টি কৰা হৈছিল ইয়াৰ পিছত সুধিছে যে ভাৰতীয় লোকসেৱা পদবী লাভ কৰা প্ৰথম অসমীয়া কোন আছিল তেখেত আছিল আন্দৰাম বৰুৱা বেদলৈ উভতি যোৱা বাণী কোনে প্ৰচাৰ কৰিছিল এই বাণী প্ৰচাৰ কৰিছিল স্বামী দয়ানন্দ সৰস্বতীয়ে কোনগৰাকী আহোম স্বৰ্গদেৱৰ ৰাজত্ব কালত মহামৰীয়া বিদ্ৰোহৰ পৰিসমাপ্তি ঘটিছিল উত্তৰটো হ'ব গৌৰীনাথ সিংহ কলিকতাৰ হিন্দু কলেজক বৰ্তমান কি নামেৰে জনা যায় এয়া হ'ব প্ৰেছিডেঞ্চি কলেজ অসমৰ বিষয়ে এটা মূল্যৱান টোকালিখি থৈ যোৱা ব্ৰিটিছ কেপ্টেইনজনৰ নাম লিখা তেওঁ আছিল কেপ্টেইন ৱেলিছলি ইনচেলবাৰ্গৰ অৰ্থ কি ইনচেলবাৰ্গৰ অৰ্থ হৈছে দ্বীপৰ দৰে অকলশৰীয়া পাহাৰ বা পৰ্বত পৰৱৰ্তী প্ৰশ্ন বায়ুমণ্ডলৰ উচ্চতা কিমান এয়া হ'ব প্ৰায় দহ হেজাৰ কিলোমিটাৰ ভাৰতীয় উপকূল ৰেখাৰ দৈৰ্ঘ্য কিমান এয়া হ'ব ছয় হেজাৰ এশ কিলোমিটাৰ ইয়াৰ পিছত সুধিছে জলচালিত ক্ৰীড়া কাকবোলে কৰিঅলিজ বল বুলিলে কি বুজা হিমালয় পৰ্বতমালা কোনখন সাগৰৰ পৰা সৃষ্টি হৈছিল এয়া হ'ব তিথি সাগৰ ভূপৃষ্ঠৰ পৰিৱৰ্তন এটা আভ্যন্তৰীণ কাৰণ উল্লেখ কৰা এয়া হ'ব কি ভূমিকম্প ইয়াৰ পিছত সুধিছে যে নদীৰ বক্ৰগতি বা হৰপিল গতিকাক বোলে ভাৰতবৰ্ষৰ প্ৰথম আঞ্চলিক দল কোনটো এয়া হ'ব কি ডি এম কে এৰাম স্মৃতে আগবঢ়োৱা অৰ্থ বিজ্ঞানৰ সংজ্ঞাটো উল্লেখ কৰিব গৈছে আৰু ৰাষ্ট্ৰীয় আয় কাকবোলে ইয়াৰ পিছত প্ৰথম খণ্ড খ শাখা বাকী প্ৰশ্নকেইটা তোমালোকে চাই ল'বা সৰু এক নম্বৰৰ প্ৰশ্নকেইটা মই এবাৰ উত্তৰটোও দিবলৈ যত্ন কৰিছোঁ যদি কিবা প্ৰব্লেম পোৱা তেনেহ'লে নিশ্চয় কমেণ্টৰ মাধ্যমত জনাবলৈ নাপাহৰিবা আচলতে কি হয় যেতিয়া ভিডিঅ'বিলাক বনাওঁ বেছি দীঘলীয়া ভিডিঅ' হ'লে যে আপলোড কৰিবলৈ বহুত সময় লাগে আৰু যিহেতু মই সকলো কাম এই এডিটিঙৰ সকলো কাম মই মোবাইলেৰে কৰোঁ সেইকাৰণে বেছি দীঘলীয়া কৰিবলৈ টান পাওঁ আৰু যেতিয়া অলপ ৰেপিডলি যেতিয়া প্ৰশ্নবোৰ পঢ়ি উত্তৰবোৰ দিয়াৰ চেষ্টা কৰা হয় তেতিয়া কেতিয়াবা ভুলভ্ৰান্তি হৈ যাব পাৰে যদি তেনেকুৱা কিবা ভুলভ্ৰান্তি তোমালোকৰ দৃষ্টিগোচৰ হয় তেনেহ'লে নিশ্চয় কমেণ্টৰ মাধ্যমত জনাবলৈ নাপাহৰিব আজি ভিডিঅ'টো ইমানতে সামৰিলোঁ ভিডিঅ'টো কেনে পাইছা কমেণ্টৰ মাধ্যমত জনাবলৈ নাপাহৰিব